হেল্ল' ষ্টুডেণ্ট, লৈ আহিছোঁ আজি হৈ যোৱা ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন লৈ। এনেকুৱা কুৱেশ্যন কাকত বোধহয় আজি মোটামুটি 15-20 বছৰৰ ভিতৰত, অৰ্থাৎ যেতিয়ালৈকে এই নিউ কোৰ্ছ আৰম্ভ হৈছিলে এইখনেই আমি প্ৰথম দেখিলোঁ। এনেকুৱা টাইপৰ কুৱেশ্যন ইয়াৰ আগতে মই কেতিয়াও দেখা নাছিলোঁ। তো যা হওক, এই কুৱেশ্যনখনৰ M.C.Q তোমালোকে কোনে কি লিখিছিলা অলপ মিলাই চাবা। মই ইয়াৰ এনচাৰখিনি তোমালোকক কৈ দিছোঁ, ঠিক আছে। নাম্বাৰ 1, কুৱেশ্যন নাম্বাৰ 1, শুদ্ধ উত্তৰটো হৈছে তোমালোকৰ, এইটোৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ। শুদ্ধ উত্তৰ এইটো অপশ্যন এ। মই ৰেড কলমেৰে দুটা চিন দি দিছোঁ। এইটোৰ শুদ্ধ উত্তৰ অপশ্যন এ। কুৱেশ্যন নম্বৰ 2 লৈ চোৱা। কুৱেশ্যন নম্বৰ 2ত যদি আমি চাব যাওঁ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি। অপশ্যন চিটো কাৰেক্ট আছিলে। কুৱেশ্যন নম্বৰ 3 লৈ আহা। কুৱেশ্যন নম্বৰ 3ত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ঠিক আছে। তাৰে পিছত আহা কুৱেশ্যন নম্বৰ 4লৈ আহা। কুৱেশ্যন নম্বৰ 4ৰ শুদ্ধ উত্তৰ অপশ্যন এ। ৰেড কলমেৰে ৰাইট চিন দিয়া আছে, চাই ল'বা তোমালোকে। কুৱেশ্যন নম্বৰ 5ত চোৱা। কুৱেশ্যন নম্বৰ 5ত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। তোমালোকে যাৰ যি ছেট আছে অলপ মিলাই ল'বা। এইটো শুদ্ধ উত্তৰ হৈছে অপশ্যন বি। নেক্সট কুৱেশ্যনলৈ আহা। কুৱেশ্যন নম্বৰ 6। কুৱেশ্যন নম্বৰ 6ৰ শুদ্ধ উত্তৰটো হৈছে, তোমালোকে কুৱেশ্যনখিনি চাই লোৱা, শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। নেক্সট কুৱেশ্যন নম্বৰ 7। কুৱেশ্যন নম্বৰ 7ৰ শুদ্ধ উত্তৰ হৈ যাব অপশ্যন 3। অপশ্যন 3। অপশ্যন যিটো আমাৰ বি আছে, অপশ্যন বিটো কাৰেক্ট হ'ব। কুৱেশ্যন নম্বৰ 7ৰ অপশ্যন বি শুদ্ধ এনচাৰ হ'ব। তো কুৱেশ্যন নম্বৰ 8টো চোৱা। কুৱেশ্যন নম্বৰ 8ৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি। অপশ্যন ডিটো হৈছে শুদ্ধ এনচাৰ। কুৱেশ্যন নম্বৰ 9টো চোৱা। কুৱেশ্যন নম্বৰ 9ৰ কাৰণে শুদ্ধ উত্তৰ হৈছে অপশ্যন বি। অপশ্যন বিটো হ'ব শুদ্ধ এনচাৰ ইয়াৰ। তাৰে পিছত কুৱেশ্যন নম্বৰ 10 চোৱা। কুৱেশ্যন নম্বৰ 10 শুদ্ধ উত্তৰ অপশ্যন চি। অপশ্যন চিটো শুদ্ধ হ'ব। কুৱেশ্যন নম্বৰ 11লৈ আহা। কুৱেশ্যন নম্বৰ 11ত শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি। অপশ্যন ডি, শেষৰটো অপশ্যন ডি। কুৱেশ্যন নম্বৰ 12ত আহা। কুৱেশ্যন নম্বৰ 12 নম্বৰ কুৱেশ্যনটো চাই লোৱা। শুদ্ধ উত্তৰ হৈছে অপশ্যন বি। নেক্সট 13 নম্বৰ কুৱেশ্যন। 13 নম্বৰ কুৱেশ্যনত ভালদৰে কুৱেশ্যনকেইটা তোমালোকে চাই লোৱা। শুদ্ধ উত্তৰ হৈছে অপশ্যন এ। নাম্বাৰ 14। নাম্বাৰ 14ত যদি আমি চাওঁ, শুদ্ধ উত্তৰ অপশ্যন ডি। নাম্বাৰ 15 শুদ্ধ উত্তৰ অপশ্যন বি। নাম্বাৰ 16 শুদ্ধ উত্তৰ অপশ্যন এ। শুদ্ধ উত্তৰ অপশ্যন এ। নাম্বাৰ 15তটো শুদ্ধ উত্তৰ। নাম্বাৰ 16তটো শুদ্ধ উত্তৰ অপশ্যন এ। 17তটো চোৱা। 17তটো শুদ্ধ উত্তৰ হৈ যাব আমাৰ, শুদ্ধ উত্তৰ হৈ যাব বি। দুটা চিন দিয়া আছে ৰেড কলমেৰে, চাই লোৱা। নাম্বাৰ 18টো চোৱা। 18টোৰ শুদ্ধ উত্তৰ অপশ্যন কি হ'ব চাই লোৱা। অপশ্যন ডিটো হ'ব। 19 শুদ্ধ উত্তৰ অপশ্যন এ। 20 নাম্বাৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ অপশ্যন এ। তাৰে পিছত 21লৈ আহা। 21ত যদি আমি চাওঁ, শুদ্ধ উত্তৰ কি হ'ব চাই লোৱা। অপশ্যন ডিটো হৈছে শুদ্ধ এনচাৰ। 21ৰ শুদ্ধ উত্তৰ অপশ্যন ডি। 22 শুদ্ধ উত্তৰ অপশ্যন এ। 22 নম্বৰটো চোৱা। 22 নম্বৰতো শুদ্ধ উত্তৰ তোমাৰ 22 শুদ্ধ উত্তৰ অপশ্যন এ। 22 এইটো।
23টোৰ শুদ্ধ উত্তৰ অপশ্যন বি 24 শুদ্ধ উত্তৰ হৈছে তোমাৰ 24টো শুদ্ধ উত্তৰ অপশ্যন ডি 25ৰ শুদ্ধ উত্তৰ অপশ্যন ডি 26ৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 27 শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 28ৰ শুদ্ধ উত্তৰ অপশ্যন চি 29ৰ শুদ্ধ উত্তৰ অপশ্যন বি প্ৰশান্ত মহাসাগৰ 30 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 31ৰ শুদ্ধ উত্তৰ অপশ্যন চি 32 শুদ্ধ উত্তৰ হৈছে ইফালে চোৱা শুদ্ধ উত্তৰ অপশ্যন ডি 33 শুদ্ধ উত্তৰ অপশ্যন ডি 34 শুদ্ধ উত্তৰ অপশ্যন বি 1981 to 1991 নেক্সট 35 শুদ্ধ উত্তৰ অপশ্যন বি 36ৰ যদি চাওঁ শুদ্ধ উত্তৰ অপশ্যন ডি 37 শুদ্ধ উত্তৰ অপশ্যন বি 38 শুদ্ধ উত্তৰ অপশ্যন বি 39 শুদ্ধ উত্তৰ অপশ্যন এ 40 নম্বৰটো চোৱা 40 নম্বৰটো কি হ'ব শুদ্ধ উত্তৰ অপশ্যন এ 41টো শুদ্ধ উত্তৰ অপশ্যন ডি ছেভিংছ এইটো সঞ্চয় আমানত একাউণ্ট ছেভিংছ ডিপজিট একাউণ্ট হয় তাৰপিছত 42 নম্বৰ কুৱেশ্যনটো যদি আমি চাওঁ শুদ্ধ উত্তৰ অপশ্যন বি 43 শুদ্ধ উত্তৰ অপশ্যন এ 44 শুদ্ধ উত্তৰ অপশ্যন চি নীতি আয়োগৰ অধ্যক্ষ ভাৰতৰ প্ৰধানমন্ত্ৰী অপশ্যন চি লাষ্ট 45টো শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি আৰু ইফালে চোৱা ছেকশ্যন বিৰ যিবিলাক কুৱেশ্যন দিছিলে এই কুৱেশ্যনবিলাক এনেকুৱা টাইপৰ কুৱেশ্যন আচলতে কোনো ষ্টুডেণ্টে পঢ়ি নাযায় মেইন বুক ভালদৰে ফ'ল' কৰিলেও এনেকুৱা কুৱেশ্যন লিখাটো অলপ জটিল হয় কুৱেশ্যনখন বহুত হাৰ্ড হৈছিলে এনেকুৱা কুৱেশ্যন আমি দেখা নাই আজি বহুত বছৰ ধৰি এনেকুৱা কুৱেশ্যন দেখা নাই এইবাৰ কুৱেশ্যনখন বহুত হাৰ্ড হৈছে তোমালোকৰ ঠিক আছে এনেকুৱা কুৱেশ্যন কমনটো দূৰৰ কথা এনেকুৱা কুৱেশ্যন কোনেও পঢ়ি নাযায় মেক্সিমাম ষ্টুডেণ্টে এনেকুৱা ষ্টুডেণ্টে পঢ়ি নাযায় এইটো এনেকুৱা কুৱেশ্যন দিছে যে নিজৰ ব্ৰেইনৰ ওপৰত নিৰ্ভৰ কৰি তোমালোকে লিখিব লাগিব এনেকুৱা টাইপৰ কুৱেশ্যন হৈছে তো যা হওক আজিলৈ আৰু বিশেষ নাই ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ